হাই ফ্ৰেণ্ডসকল, তোমালোকক মোৰ এডুকেশ্যন হেল্প নামৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি তোমালোকক ক'বলৈ ওলাইছোঁ আৰবাছ 2019ৰ এটা নতুন আপডেট আহিছে, অৰ্থাৎ এখন নতুন ডিষ্ট্ৰিক্টৰ ডিষ্ট্ৰিবিউচন লিষ্ট ইতিমধ্যে আহি গৈছে, যিখন ডিষ্ট্ৰিবিউচন লিষ্ট হৈছে তোমালোকৰ মৰিগাঁও ডিষ্ট্ৰিক্ট। আৰু তোমালোকৰ মৰিগাঁও ডিষ্ট্ৰিক্টত 21 আগষ্টৰ পৰা পুৱা 9 বজাৰ পৰা বিতৰণ আৰম্ভ হ'ব। আৰু তোমালোকে মৰিগাঁও ডিষ্ট্ৰিক্টৰ সম্পূৰ্ণ ডিষ্ট্ৰিবিউচন লিষ্টখন ডাউনলোড কৰিবলৈ বা চাবলৈ তোমালোকে এই ক্লিক হিয়াৰ অপশ্যনটো দেখিছা যে তাত ক্লিক কৰি দিবা। ক্লিক কৰি দিয়াৰ পিছত তোমালোকৰ সন্মুখত এনেকুৱা এখন ইণ্টাৰফেচ ওলাব, ডাউনলোড। ইয়াত ক্লিক কৰি দিয়াৰ পিছত তোমালোকৰ সন্মুখত সম্পূৰ্ণ লিষ্টখন আহি যাব। ইয়াত তোমালোকে দেখিছা ডিষ্ট্ৰিবিউচন চিডিল মৰিগাঁও ডিষ্ট্ৰিক্ট আৰবাছ 2019, ডেট অফ ডিষ্ট্ৰিবিউচন 21 আগষ্ট 2020, স্কুল নেম দিয়া আছে, চেণ্টাৰ, ৰোল, ষ্টুডেণ্ট নেম, ডিষ্ট্ৰিবিউচন ভেনিউ, টাইম অফ ডিষ্ট্ৰিবিউচন সকলোখিনি ইয়াত দিয়া হৈছে, তোমালোকে চাই ল'বা। ৰোল নাম্বাৰ দিয়া আছে, ষ্টুডেণ্ট নেম দিয়া আছে, ডিষ্ট্ৰিবিউচন ভেনিউ দিয়া আছে আৰু ডিষ্ট্ৰিবিউচন টাইম দিয়া আছে। তোমালোকে সকলোখিনি চাই চিতি ল'বা আৰু সময়মতে তোমালোকে ডিষ্ট্ৰিবিউচন ভেনিউত উপস্থিত হ'বাগৈ আৰু তোমালোকে নিজৰ নিজৰ লেপটপসমূহ লৈ আনিবাগৈ। ইয়াৰ পাছত তোমালোকৰ মৰিগাঁও ডিষ্ট্ৰিক্টৰ বিতৰণ কৰাৰ পাছত তোমালোকৰ নতুন নতুন ডিষ্ট্ৰিক্টৰ ডিষ্ট্ৰিবিউচন লিষ্ট আহিব। আৰু তোমালোকে মোৰ ভিডিঅ'টো চাই যদি ভাল পালা তেন্তে প্লিজ লাইক কৰিবা আৰু শ্বেয়াৰ কৰিবা যাতে সকলোৱে গম পায় কথাটো, আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিবা যাতে মই এতিয়া প্ৰতিটো ভিডিঅ'ৰ ন'টিফিকেশ্যন তোমালোকে সকলোতকৈ আগতে পোৱা। থেংক ইউ।